সেইদিনা আৰু জমনি এটা হ'ল শ্বেয়াৰ কৰিব বিচাৰিছোঁ সকলোকে আমাৰ সন্তোষ গ্ৰুপৰ ইয়াত সকলোৱে জানে ইয়াত পোকৰ ধৰা ছিষ্টেম নাই আমি য'ত আছিলোঁ গাঁওখনত আছিলোঁ আমি নিজনিৰ পৰা 1 ঘণ্টাৰ ৰাস্তা গাঁৱৰ ভিতৰত মানুহ নাই একেবাৰে কম 4টামান কটেজ আছে আমাৰ গাইডৰ এটা কটেজ আছে তাত ধুনীয়া তাত আমি থাকিলোঁ খোৱা বোৱা লৈ যাওঁ ইয়াৰ পৰা তাতে খাওঁ আৰু মই কি কৰিলোঁ পাকঘৰৰ পৰা মানে পোকৰ ধুবৰ কাৰণে গিলাচ এটা লৈ গ'লোঁ ৰাতিপুৱা গিলাচটো আনি থৈছিলে মই নাচালোঁ প্লাষ্টিকৰ গিলাচ বোলো পোকৰ ধুবলৈ কিবা এটা লাগিব তাত গিলাচটো লৈ গ'লোঁ তাত পোকৰ ধুইছোঁ তাৰপিছত দেখিছোঁ কিবা পোকৰ পৰা তেল ওলোৱা নিচিনা লাগিছে পোকৰ পৰা তেল ক'ৰ পৰা ওলাব তাৰপিছত গম পালোঁ সেইটো আমাৰ শ্ৰমিকে মানে অমলেট বনাবৰ কাৰণে বাটাৰ আনি থৈছিলে গিলাচটোত বাটাৰ আছিলে মই নাজানো চব ৰাছিয়ালৈ আহি মানে প্ৰথমবাৰ বাটাৰেদি পোকৰ ধুইছোঁ মই সেইটো এক্সপিৰিয়েঞ্চ মই কেতিয়াও নাপাওঁ সন্তোষ এক্সপিৰিয়েঞ্চ উইথ বাটাৰ পোকৰ এই মানে এটাই প্ৰব্লেম মানে এই মানে পেণ্টটো বহুত ওপৰত পিন্ধে চবে চাওক পেণ্টটো ইমান ওপৰত পিন্ধে নেকি বাৰু এইটো হাই ৱেষ্ট জিন্স হয় এইটো ওপৰতে পিন্ধে কি এইটো হাই ৱেষ্ট জিন্স হয় এইটো ওপৰতে পিন্ধে সেইবোৰ নাজানো মই যিমান ছোৱালী দেখিছোঁ চবে পেণ্টটো তলত পিন্ধে প্ৰথম তোক ছোৱালী দেখিলোঁ পেণ্টটো ওপৰত পিন্ধে ইমান মানে পেটলৈকে পিন্ধে একদম মই চাপৰ যে পেণ্টটো ওপৰলৈ আহি যায় কি কৰোঁ চাপৰ কাৰণে অ'কে সেইকাৰণে চাৰ্লি চেপলিনে ওপৰত পিন্ধিছিলে নীল আহিছে নীলৰ এটা গান পাইছোঁ তাৰ চব গানবিলাক আজিকালি তেনেকুৱা হৈ গৈছে এনেকুৱা গালি পাইছোঁ চব গান তেনেকুৱা হ'ব নালাগে মই আকৌ তাৰ এইটো গান ভাল পাওঁ চুমা কিবা এটা গান চুমা দিয়ে ই মোক মানে ষ্টুডিঅ'ত মোক কৈছিলে দাদা এইটো গান মই ৰিলিজ নকৰোঁ বোলে কিয় কৈছে কণ্ট্ৰভাৰ্চি হ'ব চুম্মা বুলি গাইছোঁ বোলে তই ৰিলিজ কৰ যদি কোনোবা আহে মই প্ৰথম থিয় দিম তোৰ ভাল লাগিল দেই 70 বছৰ আপোনাৰ সঁচাকৈ মই ভাল লাগিল দেই 70 বছৰ মোৰ কিন্তু তোমাক লগ পাম বুলি আহিলোঁ মোৰ গাঁও বেছিভাগ মুছলিম গাঁও মোৰ নাম কমলা শইকীয়া কোনফালে আছে হাস্পিটেলৰ ওচৰত কমলা শইকীয়া